চক চাহ বাগিচাত উচ্ছেদ একো কৰা হোৱা নাই, উচ্ছেদ শব্দটো বুজায় সন্মতি অবিহনে, গতিকে দলু চাহ বাগিচাত উচ্ছেদ হোৱা নাই, শ্ৰমিক আৰু মালিকৰ সন্মতি আৰু কাছাৰ জিলাৰ সমগ্ৰ ৰাজনৈতিক দলৰ সন্মতি আৰু চাহ শ্ৰমিকৰ ট্ৰেড ইউনিয়নৰ সন্মতিত আমি তাতে মাটি অধিগ্ৰহণ কৰিছোঁ, মাটিৰ উপযুক্ত মূল্য বাগানক দিয়া হৈছে আৰু বাগানৰ শ্ৰমিকসকলকো আমি 1,00,000 টকা কৰি এটা কৃতজ্ঞতা হিচাপে আগবঢ়াইছোঁ, যিহেতু তেওঁলোকে আমাক মাটিটো ল'বৰ কাৰণে সুবিধা কৰি দিয়ে। গতিকে উচ্ছেদ শব্দটো এটা বেলেগ অৰ্থত ব্যৱহাৰ হয়, ইয়াতে ন্যায্য মালিকৰ পৰা ন্যায্যভাৱে অধিগ্ৰহণৰ মূল্য দি চাহ শ্ৰমিকসকলৰ পৰা ফুল কনচেণ্ট লৈ আৰু কাৰো যাতে জীৱন জীৱিকা ক্ষতি নহয় সেইধৰণে কৰা হৈছে। যেনেকৈ অসমত গেছ ক্ৰেকাৰ হৈছিল, নুমলীগড় ৰিফাইনেৰী হৈছিল, তেনেকৈ কামটো কৰা হৈছে, ইয়াত কাকো উচ্ছেদ কৰা হোৱা নাই। উদ্দেশ্য তাতে বিমানবন্দৰ হ'ব, গ্ৰীণফিল্ড এয়াৰপোৰ্ট হ'ব। চাওক, যোনে ইংৰাজী পঢ়িব নাজানে তাৰ প্ৰতি মোৰ সমবেদনা আছে। কথাটো হ'ল, ভাৰত চৰকাৰে কৈছে যে গ্ৰীণফিল্ড এয়াৰপোৰ্টৰ কাৰণে প্ৰথম আবেদন কৰিব লাগিব। মই মাটিটো নোহোৱাকৈ কেনেকৈ আবেদন কৰিম? প্ৰথম মাটিটো হ'লেহে মই মাটিটো আবেদন কৰিব পাৰিম। ইয়াতে হৈছে যে কণীটো আগত ওলাবনে মুৰ্গীটো আগত ওলাব। ভাৰত চৰকাৰৰ মোৰ জ্যোতিৰাদিত্য সিন্ধিয়া ডাঙৰীয়াই কি কৈছে যে মাটিটো চিনাক্ত কৰি আবেদন কৰিব লাগিব। এতিয়া মোৰ হাতত যদি মাটিয়ে নাথাকে মই ক'ৰ পৰা আবেদন কৰিম? তেওঁলোকৰ লগত আমাৰ মিটিং হৈছে, এয়াৰপোৰ্ট অথৰিটি ইণ্ডিয়া লিমিটেডে দলুখন আটাইতকৈ ভাল হ'ব বুলি ৰাজ্য চৰকাৰক লিখিত দিছে। তাৰপিছত জ্যোতিৰাদিত্য সিন্ধিয়াৰ লগত মোৰ মিটিং হৈছে, মিটিঙৰ মাইনোটছ হৈছে যে মাটিখিনি আমাক সোনকালে দিয়া। এতিয়া মাটিখিনি লোৱাৰ আগতে আমি ফৰ্মখন কেনেকৈ ফিল আপ কৰোঁ? গতিকে যোনে ইংৰাজী নাজানে তাৰ কাৰণে এইটো সমস্যা, যোনে ইংৰাজী জানে তাৰ কাৰণে এইটো সমস্যা নহয়। জ্যোতিৰাদিত্য সিন্ধিয়াই কৈছে যে চৰকাৰে আবেদন কৰিলে আমি কৰিম। এতিয়া আবেদন মই কেনেকৈ কৰিম যদি মাটিখিনিৰ মালিক বেলেগ হৈ থাকে? আপোনাৰ মাটিৰ ওপৰত মই আবেদন কৰিব পাৰিম নেকি? আপুনি মাটিৰ মালিক, ৰাজ্য চৰকাৰে সেইটো মাটিৰ ওপৰত কেনেকৈ আবেদন কৰিব? গতিকে সকলো কথাতে এটা অসমৰ উন্নতিৰ কাৰণেহে কামটো হ'ব গৈ আছে। ইমান চমৎকাৰিতা সৃষ্টি কৰি থাকিলে অসম কেতিয়াও আগনাবাঢ়িব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।